নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল আৰু মোৰ লগত আছে কাৰ্তিক। এইকেইদিন খুব কমেণ্ট আহি আছিল যে বিগিনাৰ্ছ ৱৰ্কআউটৰ ওপৰত ভিডিঅ' লাগে। চ' আমি বিগিনাৰ্ছ ৱৰ্কআউট ছিৰিজ এটা আজিৰ পৰা ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ আৰু ডে ওৱান আমি চেষ্ট ৱৰ্কআউটৰ পৰা ষ্টাৰ্ট কৰিম। আৰু ইয়াৰ মাজত এটা কথা কওঁ, যিখিনি শকত ল'ৰা বিগিনাৰ্ছ তেওঁলোকে এক্সাৰচাইজ ষ্টাৰ্ট কৰাৰ আগতে অলপ কাৰ্ডিঅ' বা চাইক্লিং বা জগিং এনেকুৱা অলপমান কিবা অলপ কৰিলে বেটাৰ, ৱেইট ট্ৰেইনিং কৰাৰ আগতে আৰু যিখিনি ক্ষীণ তেওঁলোকে সাধাৰণ ৱাৰ্ম আপখিনি কৰি কিনে এই এক্সাৰচাইজকেইটা ষ্টাৰ্ট কৰিব পাৰে। যিখিনি একেবাৰে ক্ষীণ কাৰ্টিকৰ কেটেগৰী ল'ৰা তেওঁলোকে ইমান কাৰ্ডিঅ' চাৰ্ডিঅ' কৰি থকাৰ দৰকাৰ নাই। সাধাৰণ যিখিনি ৱাৰ্ম আপ আমি ৱাৰ্ম আপ আগতে দেখাইছোঁৱেই কেনেকুৱা কেনেকুৱা কৰিব লাগে, তো সেইবিলাক কৰি উঠি কিনে চিধাই এক্সাৰচাইজকেইটা ষ্টাৰ্ট কৰিব পাৰে। তো বলক আজি এক্সাৰচাইজকেইটা আমি ভালদৰে চোৱাৰ কাৰণে শিকাৰ কাৰণে ট্ৰাই কৰোঁ আৰু গোটেইকেইটা এক্সাৰচাইজ দেখুৱাব আমাৰ কাৰ্টিকে। তো বলক আমি ভিডিঅ'টো ভালদৰে চাই লওঁ। প্ৰথমতে আমি ষ্টাৰ্ট কৰিম ইনক্লাইন ডাম্বেল প্ৰেছ। এইটো আমি তিনিটা ছেট কৰিম আৰু প্ৰত্যেকটা ছেটৰে আঠটাৰ পৰা বাৰটা ৰেপছ লগাম। প্ৰেছটো কৰাৰ আগত এটা বস্তু ধ্যান দিব লাগিব, ইনক্লাইন বেঞ্চখন মাৰ্ট ফ্ল'ৰৰ পৰা 30 ডিগ্ৰী ওপৰত হ'ব লাগিব। তাতকৈ বেছি হ'লে শ্বল্ডাৰত লগা চান্স বহুত থাকে। যিখিনি বিগিনাৰ্ছ আছে সেইখিনিয়ে বেছি হেভি ডাম্বেলৰ ইউজ কৰিব নালাগে। জিমত থকা যিখিনি নৰ্মেল ডাম্বেল 7.5 কিলো তাৰ পৰা ষ্টাৰ্ট কৰিব পাৰে। চ' আমি 12টা ৰেপছ কমপ্লিট কৰিলোঁ। এতিয়া আৰু আমি দুটা ছেট লগাব লাগিব, মাজত ৰেষ্ট থাকিব 30 ছেকেণ্ড টু 45 ছেকেণ্ড। আৰু বহুতে হয়তো বহুত বিগিনাৰ্ছে কি কৰে, জিমত আহিয়ে চেষ্টত বাৰবেল ইউজ কৰে। কিন্তু একচুৱেলি বাৰবেল ইউজ প্ৰথম এমাহ বা ডেৰমাহ বাৰবেল ইউজ কৰিব নালাগে। হয় কথাটো মানে সমান লেভেলত থাকে হাতটো বাৰবেল ইউজ কৰিলে, কিন্তু এটা কথা কি, যেতিয়া ডাম্বেল ইউজ কৰা যায় তেতিয়া ষ্ট্ৰেংথটো বেছিকৈ বাঢ়ে মানে। আৰু বিগিনাৰ্ছসকলে ষ্ট্ৰেংথত বেছি গুৰুত্ব দিব লাগে। যেনে ধৰক যিবিলাক মানে কি পুলাৰ আছে আমাৰ জিমত, পুচাপ আহিগল, ডিপছ আহিগল, এনেকুৱা ধৰণৰ এক্সাৰচাইজত গুৰুত্ব বেছি দিব লাগে সদায়। এতিয়া আমি ছেকেণ্ড এক্সাৰচাইজটো কৰিম, ফ্লেট ডাম্বেল ফ্লাই। ফ্লেট ডাম্বেল ফ্লাইটো বেছি হেভি ডাম্বেল লোৱাৰ দৰকাৰ নাই। বিগিনাৰ্ছসকলৰ হয় কি মানে কি, সিহঁতে কি কৰে জিমত বেলেগ ল'ৰাক দেখি হেভি ডাম্বেল উঠাব যায়। তাৰ ফলত কি হয়, সিহঁতৰ মানে যিবিলাক ছাপৰ্টিভ মাছুলছ থাকে যেনে শ্বল্ডাৰ, ট্ৰাইচেপছ, সেইবিলাকত প্ৰেছাৰ বেছিকৈ পৰে। সেই ভুলটো যাতে তেওঁলোকে নকৰে। ডাম্বেলটো যেতিয়া নুমাওঁ তেতিয়া উশাহ টানিব লাগিব, যেতিয়া স্কুইজ কৰোঁ উশাহ এৰিব লাগিব। ইয়াৰো 8টাৰ পৰা 12টা ৰেপছ লগাব লাগিব, 3টা ছেট। আৰু বহুতে এটা ভুল কৰে কি, ডাম্বেল দুটা ওপৰত নি ৰিলাক্স কৰি লগাই দিয়ে ডাম্বেল দুটা। বহুত জিমতে এইটো দেখা পাইছোঁ মানে, বহুতে কৰা দেখা পাইছোঁ, ডাম্বেল দুটা লগাই দিয়ে, ইয়াৰ ফলত কি হয় চেষ্টখন ৰিলাক্স হৈ যায় আৰু যিটো প্ৰেছাৰ আমাৰ চেষ্টত পৰিব লাগে সেই প্ৰেছাৰটো নপৰে। আমি ডাম্বেল দুটা যাতে লগাই নিদিওঁ কেতিয়াও, সেইটো আমি ধ্যান ৰাখিব লাগিব। আৰু এটা কথা, বিগিনাৰ্ছবিলাকে এটা বস্তু ভুল কৰে কি, সিহঁতে ভাবে বহুতে কয়ো যে 8টা ৰেপছ মাৰিলে গেইন হয়, 12 হেভি ৱেইট ল'লে গেইন হয়। কিন্তু এটা বস্তু থাকে, মাছলছ মিচিউৰিটি বোলা এটা বস্তু থাকে, যাৰ মাছলছ মিচিউৰ্ড হয় তাৰে 8টা 12টা ৰেপছত মানে কি গেইনছ লয়। বিগিনাৰ্ছসকলে ফাৰ্ষ্ট টাইম ৰেপছত ধ্যান অলপমান ৰেপছ বেছিকৈ লগাব পাৰে, কাৰণ কিয়, যেতিয়া মাছলছ মিচিউৰিটি হ'ব তেওঁলোকৰ তেতিয়াহে মানে কি এই 8টা 12টা ৰেপছৰ যিটো গেইন বুলি কয় তেতিয়া সেইটো কাম কৰে। তাৰপিছত কৰিম আমি ডিক্লাইনত ডাম্বেল প্ৰেছ। ডিক্লাইনতো বেছি হেভি ডাম্বেল লোৱাৰ দৰকাৰ নাই। ইয়াতো ছেমে 8টাৰ পৰা 12টা ৰেপছ। আৰু এটা কথা, বহুতে এটা ভুল কৰে, বহুত ভিডিঅ'ত চাই মূৰটো দাঙি থৈ দিয়ে এনেকৈ, সেইটো একচুৱেলি
সেইটোৰ ফলত কিন্তু ইঞ্জুৰি হোৱাৰ চান্স বহুত থাকে। মূৰটো সদায় বেঞ্চত যাতে লাগি থাকে তাৰ কাৰণে সেইটোত গুৰুত্ব দিব লাগে। ইয়াৰো তিনিটা ছেট, 12টা ৰেপছ, 8টা 12টা ৰেপছ। মানে কি, ফাৰ্ষ্ট কৰিলোঁ আমি ইনক্লাইন ডাম্বেল প্ৰেছ, তাৰপিছত কৰিলোঁ ফ্লেট ডাম্বেল ফ্লাই, তাৰপিছত কৰিলোঁ ডিক্লাইন ডাম্বেল প্ৰেছ। ইয়াৰ পিছত কৰিব লাগিব কি, যিখিনি বিগিনাৰ্ছ আছে তেওঁলোকে মানে কি পুছ আপত বেছি গুৰুত্ব দিব লাগিব। যেতিয়ালৈকে ফেইলিয়াৰ হৈ নাযায় তেতিয়ালৈকে পুছ আপছ লগাব লাগিব। একেলগে পুছ আপছত কৰা বহুতে ভুল এটা দেখাই দিছোঁ, বহুতে পুছ আপছ কৰে একদম ৱাইড গ্ৰিপত, ভাবে যে মই যেতিয়া ৱাইড গ্ৰিপ কৰিম হাতটো তেতিয়া মোৰ চেষ্ট বেছি ডাঙৰ হ'ব, কিন্তু একচুৱেলি নহয়। পুছ আপছো সদায় নিজৰ শ্বোল্ডাৰ লেভেলত কৰিব লাগে। এতিয়া দুটা ছেট লগাব লাগিব পুছ আপছৰ যেতিয়ালৈ ফেইলিয়াৰ হৈ নাযায়। তাৰপিছত কি, পুছ আপ দুটা ছেট কৰাৰ পিছত ডিপছ ট্ৰাই কৰিব পাৰে। কিন্তু ডিপছৰ আমি এটা ছেটে কৰিম, চ' ডে ওৱান আমি চেষ্ট ৱৰ্কআউট সমাপ্ত কৰিলোঁ। আমি আগৰ ভিডিঅ'বিলাকত কৈ দিছোঁ সকলোৱে ষ্ট্ৰেচিং কৰিব লাগে, আগৰ ভিডিঅ'কেইটা দিয়ে আছে ষ্ট্ৰেচিং কেনেকৈ কৰিব লাগে চেষ্টৰ, চালে গম পাব। বিগিনাৰ্ছৰ কাৰণে চেষ্ট ৱৰ্কআউট গোটেইখিনি আজি কাৰ্তিকে দুখৰ কাৰণে ট্ৰাই কৰিলে। চ' আগৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল, আৰু নেক্সট ৱৰ্কআউট আহিব আমাৰ বিগিনাৰ্ছৰ কাৰণে বেক ৱৰ্কআউট। আজি ভিডিঅ'টো যদি ভাল লাগিলে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। চ' আজিলৈ ইমানে, ধন্যবাদ। জয় অসম।